আপোনালোকক আজি মই এটা বস্তু দেখাবলৈ ওলাইছোঁ। এতিয়া বাজিছে কিমান, টাইমটো চাই লওক, 9:28 ৰাতি। এইটো হ'ল ওপৰত যে লিখা আছে বিল্ডিংটোত SIS, এইটো আমাৰ হ'ল অফিচ, আমাৰ কোম্পানী। মই এতিয়া আহিছোঁ বিজয়নগৰৰ পৰা অফিচৰ কাম কৰি, ঠিক আছে। ৰাস্তাতে আছোঁ, অফিচৰ সন্মুখত আমাৰ কাৰণে অফিচত পাঞ্চ আউট কৰিব লাগেতো। অফিচ অলৰেডি বন্ধ হৈছে, আমাৰ টাইমটো চলি আছে। পাঞ্চ আউট জাষ্ট মই কৰিছোঁ বিজয়নগৰৰ পৰা আহি কিনে। আমি ইমান কষ্ট কৰি আছোঁ জীৱিকা নিৰ্বাহ কৰিবৰ কাৰণে। বহুতে কয় অসমীয়া ল'ৰাবিলাক কষ্ট কৰিব নোৱাৰে। আমি খেতি বাতি কৰাত কষ্ট নকৰোঁ বা লেবাৰ কৰিব নোৱাৰিলেও আমাৰ অসমীয়া ল'ৰাই কমচে কম আমি ৰাতিলৈকে এইখিনিতো কৰিব পাৰিছোঁ। কিছুমান ল'ৰা আনকি ৰাতি 1-2 বজাত দিনত বেলেগ কাম কৰি সৰু সুৰা কাম কৰি ৰাতি 2, 3, 4 তেওঁলোকে জমেটোত কাম কৰে, ছুইগিত কাম কৰে, ৰেপিডো চলাই জীৱন নিৰ্বাহ কৰি আছে। তো তাকে ক'ব বিচাৰিছোঁ। আৰু কিছুমান কথা কেতিয়াবা মোৰ বেয়া লাগে, কাৰণ কি আমাৰ অসমীয়া ল'ৰাবোৰে কি কৰে, আমি দেখিছোঁ আমাৰ কোম্পানীত কিছুমান ল'ৰা লাগে, গ্ৰাউণ্ড লেভেলৰ ল'ৰা ন, টেকনিচিয়ান লেভেলৰ ল'ৰা যেতিয়া আমাক লাগে, তেতিয়া আমি অসমীয়া ল'ৰাবোৰক যদি কওঁ তেখেত কৰিলে কি কৰে, তাত লাগিলে ঘৰতে বহি থাকিব। আমি যদি কওঁ ইমান এমাউণ্টত কৰোঁ, 8,000 টকা তোক দৰমহা দিম, 9,000 টকা দৰমহা দিম, তাতো সেইখিনি দৰমহা বহুত কম হয়। কিন্তু তাতে কি হ'ব, ঘৰতে বহি থাকিব লাগিলে, তাক এক পইচা ক'বলৈ ওলাই নাহে। এতিয়া মানুহে ক'ব মিয়া এনেকুৱা, মুছলিম এনেকুৱা, কিন্তু এটা কথা, মোৰ তাতে আমি যিমান দেখা পাইছোঁ, মোৰ তাতে মুছলিম ল'ৰা আছে, বহুত কষ্ট কৰে, 2জন ল'ৰা আছে, যি কয় তাকে শুনে। আজি ঈদ বুলি তাৰ ছুটি ল'ব সোমবাৰ মঙলবাৰ, কিন্তু যেতিয়া মাতে তেতিয়া না নকৰে, ইনকাম কৰি আছে। মোক এনেকুৱা কয় ল'ৰাজনে, ITI পাছ কৰা ল'ৰাজনে কয়, এতিয়া বয়সত যদি কষ্ট নকৰোঁ কেতিয়া কৰিম, তো যি কৰিব দিয়ে আমি কাম তাকে কৰিম। আমাৰ অসমীয়া ল'ৰা যদি কৰিবলৈ কওঁ মাতো সি নকৰে। এদিন যদি কৰি গুচি যাওঁ, পইচা কমাইছে, কিবা হৈছে, নাইট ডিউটি কৰিব লাগে, সেইবোৰ বাহানা দেখাই এদিন দুদিন কৰি যাব। আৰু সোমবাৰে ঘৰ টাইম বুলি কয়, ৰবিবাৰে শনিবাৰে সোনকালে গুচি যাব ছাইডৰ পৰা, সোমবাৰেও আহি দেৰিকৈ আহিব, ঠিক আছে। এনেকুৱাতো আছে। প্লাছ এতিয়া আমি যদি চাওঁ, আমি যদি বিহাৰী ল'ৰা এজন বা মুছলিম ল'ৰা এজন লওঁ, এই ল'ৰাটোৱে ইমান প্ৰডাক্টিভিটি দিব, ইমান কষ্ট কৰি কাম কৰিব লাগে, ছট পূজাৰ সময়ত বিহাৰীবোৰ ঘৰলৈ গুচি যাব পাৰে, কিন্তু থকাকেইদিন ৰাত দিন কাম কৰি কষ্টৰে ইনকাম কৰিব। আমাৰ অসমীয়া ল'ৰাবোৰে কি কৰিব, কোৱাৰ লগে লগে এলাহ কৰিব, কিবা কৰিব, ইমান টাইম কৰি এইখিনি দৰমহা দি ইমান কাম কৰিম, কিবা কাম কৰিম, এইবোৰে কৰে। আমিতো বহুত কষ্ট কৰি এইটো লেভেললৈকে, আমি ষ্টেজলৈকে আহি পাইছোঁ এতিয়া, ঠিক আছে। মইতো চাকৰি জীৱন আৰম্ভ কৰিছিলোঁ বেংগলোৰত যাই কিনে, 7,500 টকা দৰমহা পাই কিনে আৰম্ভ কৰিছিলোঁ, বহুত কষ্ট কৰিছিলোঁ। ইয়াতেও মই গুৱাহাটীত, বেংগলোৰৰ পৰা ঘূৰি আহি কিনে গুৱাহাটীত যোনটো মই কামত সোমাইছিলোঁ, মই আনকি এনেকুৱা মোৰ দিন গৈছে, মই মানুহে ক'লে ভাবিও মিছা কোৱা বুলি, মোৰ দেউতাৰ ঢুকোৱাৰ পিছত দেউতাৰ পেঞ্চন বন্ধ হৈ গৈছিল। মই এনেকুৱা আছিলে, মই মাৰ্কেটিঙৰ কাম কৰিছিলোঁ। মই আনকি 6 মাইলত নামি দিওঁ, গোটেই একদম পাঞ্জাবাৰী, বোগৰবাৰী, বতাহগুলি, একদম পৰা বাগৰবাৰী, চাগৰবাৰী, গোটেই এৰিয়াটো মই খোজকাঢ়ি মেকআপ কৰিছিলোঁ। মোৰ বাইক লৈ মই পইচা আছিলোঁ যদি মানে খৰচা কৰিব পৰা নাছিলোঁ, কাৰণ এইখিনি মই ছেভিং ভাঙিব বিচৰা নাছিলোঁ। এনেকুৱা দিন আহিছে, 10:30, 11 বজাত বৰষুণ তিতি মই বেলেগৰ অটো ভেনৰ পিছফালে উঠি আহিব লগা হৈছে বাৰিষা কালত। এইটো দিন হ'ল বাৰু 2008-09 কথা হ'ব এইটো। তাৰপিছত এনেকুৱা দিন গৈছে, মই ৰাতিপুৱা নাইট চুপাৰত গুৱাহাটীৰ পৰা গুচি যাওঁ শিলচৰত গোটেই দিনটো কাম কৰি কিনে ৰাতি 4:30-7 বজাত চুমত উঠি আকৌ যাওঁ আইজললৈকে গুচি যাওঁ। আইজলত আমি 3:30 আৰু 4টা বজাত যাই আইজল পাওঁ, ঠিক আছে। আইজলত নামি হোটেল নুখুলে ৰখি থাকোঁ বাহিৰত, ঠাণ্ডা থাকোঁ, পাহাৰীয়া জেগা, ভয়ো লাগে আমি, কাৰণ তাৰে লোকেল ল'ৰা নহয় আমি, যিহেতু আইজলবোৰ ট্ৰাইবেল এৰিয়াটো ভয়ো লাগে ন, পাহাৰীয়া এৰিয়া। 4:30 হোটেল নুখুলালৈকে 6টা, 5:30-6টালৈকে বাহিৰতে ৰখি থাকিব লগা হয়। তাৰপিছত কাম কৰিলোঁ 1-2 বজাত, 12-12 বজাত কাম কৰিলোঁ। সেইদিনাখনে দুপৰীয়া 1:30 বজাত চুমত থাকে ধৰি কিনে আকৌ মই আহি যাওঁ হেৰিলৈকে, শিলচৰলৈকে আহি যাওঁ। আহি পাওঁ 8-8:30 বজাত আহি পাওঁ, কিবা কৰি হোটেলটোত থাকি পিছদিনাখন ৰাতিপুৱা আকৌ বাছত ধৰোঁ, নাইবা ট্ৰেইন লৈ আগৰতলা গুচি যাওঁ। আগৰতলাৰ পৰা কেতিয়াবা বাহিৰে আহিলেতো পালোঁ, বাহিৰে বাছত গুচি যাওঁ। কেতিয়াবা 24 ঘণ্টা জাৰ্ণিটো কেতিয়াবা কি হয়, 2 দিন লগে 48 আৱাৰ্ছলৈকে ফচি যাব লগা হয়, জাম হ'লে, ৰাস্তা লেণ্ডশ্লাইড হ'লে। বা কেতিয়াবা কি আকৌ পিছদিনা আকৌ কাম চাম কৰি ঘূৰি আহি শিলচৰলৈকে আহোঁ, শিলচৰত পাই কিবাকৈ ৰাতিটো কটাই, ৰাতিপুৱা আকৌ পিছদিনাখনে উঠি 7টা, 7:30 বজাত ডে চুপাৰ ধৰি আমি গুচি আহোঁ। ইমানখিনিলৈ কষ্ট কৰিছিলোঁ। কেতিয়াবা আমি এনেকুৱা হৈ যায়, ৰাস্তাতে কান্দি যাওঁ, মানে কি কাম কৰিব ওলাইছে। এনেকুৱা জেগাত গৈছোঁ ন, আইজলত, পাহাৰে জংঘলৰ জেগাত অকলে, মানে মানুহ যাবলৈ ভয় কৰে।
মানুহ থকা জেগাত আমি যাব লগা আছে অফিচৰ কামত। বহুত চিটুৱেশ্যন ফেচ কৰিছোঁ, তাকে ক'ব বিচাৰোঁ অসমীয়া ল'ৰাবোৰে কাম নকৰে, কাম কৰিব লাগে আৰু ইমানে ক'লোঁ আৰু এতিয়া যাওঁ, দেৰি হৈছে ঘৰলৈ, বাই, থেংক ইউ।